চুলাৰ পাছত এবাৰ কাঠফুলা। আৰু এবাৰ ঘটনাৰ স্থান হৈছে ডিমৌ। ডিমত বিষাক্ত কাঠফুলা খাই মৃত্যু খাপতিছে দুজনকৈ লোকে। চিকিৎসালয়ত চিকিৎসাধীন পাঁচজনকৈ লোক। ডিমৰ বকতাত বিষাক্ত কাঠফুলা খাই চিকিৎসাধীন হ'বলগীয়া হৈছে পাঁচজনকৈ লোকৰ। আনহাতে মৃত্যু খাপতিছে দুজনকৈ লোকে। বকতা কালিথান চিকাৰীচুক গাঁৱৰ সাতগৰাকী লোকে মঙলবাৰে কালিথান গাঁৱৰ ভুৱন ভূমিজ নামৰ লোকজনৰ বাসগৃহত একেলগে নিশাৰ আহাৰ গ্ৰহণ কৰিছিল। আৰু একেখন বাৰীৰ পৰা বুটলি অনা কাঠফুলাৰে আহাৰ খোৱাৰ পিছতেই বমি আৰু তীব্ৰ পেটৰ বিষত আক্ৰান্ত হয় লোককেইজন। ফলত আটাইকেইগৰাকী লোক কিছু সময়ৰ পিছতেই অসুস্থ হৈ নিশাই চিকিৎসাধীন হ'বলগীয়া হয়। কিন্তু চিকিৎসাধীন অৱস্থাতেই বৃহস্পতিবাৰে নিশা শিৱসাগৰ অসামৰিক চিকিৎসালয়ত দুৰ্গেশ্বৰ ভূমিজ নামৰ 65 বছৰীয়া বৃদ্ধজনৰ মৃত্যু হয়। আৰু বৰ্তমান আন এগৰাকী পিংকু ভূমিজ নামৰ যুৱকে চিকিৎসাধীন অৱস্থাতেই সাৱটি লয় মৃত্যুক। উল্লেখযোগ্য যে এই কাঠফুলা বিষক্ৰিয়াত বৰ্তমানো চিকিৎসাধীন হৈ আছে সুৰেশ ভূমিজ, মীনা ভূমিজ, জোনমণি ভূমিজ, কুদেল ভূমিজ আৰু ভূৱন ভূমিজ। মই গম পোৱা মতে তেওঁ এইখন ঘৰৰ জোঁৱাই হয়। তেওঁলোকৰ ঘৰ দেউৰিটিং কালিবাৰীত। তেওঁলোকে বাৰীতে ক'ৰবাত বিচাৰি পালে কাঠফুলা, গোটেই পৰিয়ালৰ মানুহখিনিয়ে খালে, বা এজন কালি ঢুকাইছে আৰু এজন তেওঁলোকে শ্বশুৰবাৰীত আনি থৈছিলে। তেওঁলোকে চিকিৎসা কৰিম বুলি কালিলৈ এপল' নিছিলে, এপল'ৰ পৰা ঘূৰাই আনিলে, ঘূৰাই আনি ৰাতি 12 বজাত তেখেত ঢুকাইছে। তেখেতৰ নাম আছিলে পিংকু ভূমিজ। ব্যুৰো ৰিপৰ্ট, টাইম 8।